News 18 Digital Live le ma papuri swagatam janaisu. 1 lakh taka diok aru bar license renew korok. Ene dhorone eta byabohar cholise, ekhon bepar cholise aru ei bepar onno thai pra noy, janata bhabonot cholise. Prothom kotha hoise bar license or onujjapatra renewal or namot, nobikoronor namot 1 lakh taka. এই 1 লাখ টকা কেবল নবীকরণৰ নামত নহয় প্ৰকৃততে দালাল চক্ৰই কি কৰে যে নবীকরণৰ নামত সেই বিশেষ লোকজনৰ পৰা তেওঁলোকে জি ধৰণে টকা লয় আৰু তাৰ টকা লোৱাৰ নামত তেওঁলোকে এনে ধৰণৰ কথাও আনে যে যত মন্ত্ৰী সহি লাগিব গতিকে সেইভাৱে ইমান টকা লাগিব আমুকখন টেবুল পাৰ হ'ব লাগিব সেইভাৱে ইমান টকা লাগিব আৰু সেই যে টকাৰ ঘৰবোৰ সেই ঘৰবোৰ বাহি বাহি পাহাৰ সম হৈ পৰে গতিকে 1 লাখ টকা দিলে এই অনুজ্ঞাপত্ৰ নবীকরণ হ'ব এনে ধৰণৰ কিছু কথা এনে ধৰণৰ এক খবৰ আৰু সেই খবৰৰ ভিত্তিতে আমি এই মুহূৰ্তত জনাবলৈ ওলাইছো যে এনে ধৰণে এজন চৰকাৰী কৰ্মচাৰী আজি দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিল তেওঁক আটক কৰি বৰ্তমান হুদাবজা চলাই থকা হৈছে তেওঁৰ বাসগৃহত অভিযান চলোৱা হৈছে আৰু তেওঁক গ্ৰেপ্তাৰ কৰি তেওঁক অন্য আৰু কোনোবা লোক জড়িত আছে নেকি তাৰ ওপৰতো পৰৱৰ্তী পৰ্যায়ক্ৰমে তদন্ত চলিব জনতা ভৱনত আজি পুৱা 10 বজাৰ পৰা দুৰ্নীতি নিবাৰক শাখাই অভিযান চলায় জনতা ভৱনৰ ডি ব্লকৰ দ্বিতীয় ফ্লৰৰ তাত আজি দিনত পোৱা ভাগৰ পৰা 10 বজাৰ পৰা 2 বজালৈকে তাত অভিযান চলাই দুৰ্নীতি নিবাৰক শাখাই সেই অভিযান কালত কি কি পোৱা গল সেই কথা এতিয়ালৈকে যিহেতু জনোৱা হোৱা নাই কিন্তু 24,500 টকা লওঁতে হাতে লোটে গ্ৰেপ্তাৰ হয় হাতে লোটে প্ৰথমতে আটক হয় তাৰপিছত গ্ৰেপ্তাৰ এগৰাকী পাৰ্থ হাজৰিকা এগৰাকী ছেকশ্যন অফিচাৰ পাৰ্থ হাজৰিকা সন্দৰ্ভত আমাৰ হাতত যিখিনি তথ্য আছে পাৰ্থ হাজৰিকা যিগৰাকী পাৰ্থ হাজৰিকা কৰ্মচাৰী পৰিষদৰ তেওঁ এগৰাকী প্ৰাক্তন তেওঁ সদস্যও আছিলে তাৰ উপৰিও তেওঁ এই যি যেনে ধৰণে তেওঁ যিখিনি 24,500 টকা বুলি নহয় প্ৰথম অৱস্থাত তেওঁ প্ৰকৃততে কিমান লৈছিলে তেওঁ 40,000 টকা লৈছিলে তেওঁ প্ৰথমতে 1 লাখ টকাৰ কথা কৈছিলে তাৰপিছত তেওঁ 40,000 টকা প্ৰথম কিস্তিত লৈছিলে সেইখিনি ললে তাৰপিছত ছেকেণ্ড কিস্তি দ্বিতীয় কিস্তিটো 24,500 টকা ল'বলৈ যাওঁতে তেওঁ হাতে লোটে আটক হয় গ্ৰেপ্তাৰ হয় দুৰ্নীতি নিবাৰক শাখাই তেওঁক হাতে লোটে ধৰে মন্ত্ৰী সহি লোৱাৰ নামত তেওঁ 1 লাখ টকা লৈছিল সেয়া হৈছে শেহতীয়া তথ্য তেওঁ কয় যে তেওঁ অন্য নহয় তেওঁ আচলতে এটা চহী কৰে গতিকে সেই চহীৰ বাবে অনুজ্ঞাপত্ৰ চহী লাগে আৰু সেই চহীৰ বাবে তেওঁ 1 লাখ টকা বিচাৰে তেওঁ 25,000 টকা আচলতে তেওঁ 25,000 টকাৰ কথা কৈছিলে 24,500 টকা লওঁতে তেওঁ ধৰা পৰিছে তেওঁৰ ঘৰ হৈছে নলবাৰী বৰ্ণদ্বীপ আৰু ইয়াত তেওঁ হাউচফেডত থাকে জয়ানগৰ হাউচফেডত থাকে আৰু হাউচফেডত তেওঁৰ যিটো বাসগৃহ সেই বাসগৃহৰ কথা আমি ইতিমধ্যে কৈছোঁ যে সেই বাসগৃহৰ ছেকেণ্ড ডি ব্লকত সেই বাসগৃহৰ ডি ব্লকতে তেওঁ থাকে গতিকে সেই বাসগৃহৰ ডি ব্লকৰ পৰা ইতিমধ্যে তাত আৰু বুজন পৰিমাণৰ টকা পোৱা যাব নেকি বুলি তাত অভিযান চলোৱা হৈছে 2 বজাৰ পিছত অভিযান চলোৱা হৈছে মই কিছু আৰু তেওঁৰ বিষয়ে কিছু তথ্য শেহতীয়া তথ্য আহিছে নেকি এবাৰ চাই লৈছোঁ আকৌ এবাৰ এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ যে পাৰ্থ হাজৰিকাই কেৱল নে পাৰ্থ হাজৰিকাৰ লগত আৰু লোক আছেনে নাই কাৰণ পাৰ্থ হাজৰিকা অকলে 1 লাখ টকা ল'ব নেকি বা পাৰ্থ হাজৰিকা অকলে 1 লাখ টকা লৈ সেই 1 লাখ টকাৰ ক'ৰবাত নহয় ক'ৰবাত তেওঁ আৰু কাৰোবাক দিব লাগিব য'ত নেকি চহীৰ কথা আহিছে অনুজ্ঞাপত্ৰখনৰ যি ধৰণৰ অনুজ্ঞাপত্ৰৰ চহীৰ কথা আহিছে গতিকে সেই চহী লোৱাৰ নামত তেওঁ চহী লোৱাৰ কথা কৈ যিহেতু এই টকা সংগ্ৰহ কৰিছে 1 লাখ টকা সংগ্ৰহ কৰিবলৈ লৈছিলে আচলতে 1 লাখ টকা সম্পূৰ্ণ নহ'লগৈ বাৰু যিয়ে নহওক যিখিনি তেওঁ টকা ল'লে ইতিমধ্যে সেই টকাখিনিৰ ভিতৰত প্ৰথম কিস্তিটো 40,000 ইতিমধ্যে লৈছে আৰু তাৰপিছতে তেওঁ 24,500 টকা লৈছে আৰু কিছু তথ্য আছে যে সৰ্বানন্দ সোণোৱালৰ দিনত যেতিয়া সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী আছিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী তেতিয়াৰ দিনত জনতা ভৱনৰ ফাইলৰ কাম অনলাইন কৰিব খোজা কাৰ্যক তেওঁ বিৰোধিতা কৰি সেই সময় কৰ্মচাৰী পৰিষদৰ তেওঁ সম্পাদক আছিলে পাৰ্থ হাজৰিকা সেই সময়ত কৰ্মচাৰী পৰিষদৰ তেওঁ সম্পাদক আছিলে তেওঁ ফাইলৰ কাম অনলাইন হোৱাৰ বিৰোধিতা কৰিছিলে আৰু আজি সেই অফলাইনৰ কাম কাজতে তেতিয়া অনলাইনৰ তেওঁ বিৰোধিতা কৰিছিলে আৰু অফলাইনৰ কাম কাজতে তেওঁ এই টকা লৈ তেওঁ ইতিমধ্যে চৰকাৰ এগৰাকী চৰকাৰী আবকাৰী বিভাগৰ এগৰাকী চৰকাৰী বিষয়া গ্ৰেপ্তাৰ হৈছে মন কৰিব কথাটো তেওঁ সেই সময়ত অনলাইন প্ৰক্ৰিয়াটোত জনতা ভৱনৰ যিসমূহ ফাইল সেই ফাইলসমূহৰ অনলাইন প্ৰক্ৰিয়াটো তেওঁ বিৰোধিতা কৰিছিলে আৰু সেই বিৰোধিতা কৰা এগৰাকী পাৰ্থ হাজৰিকা তেওঁ অফলাইনত এনেধৰণে ধনৰ লেনদেন কৰিছে তেওঁ টকা লৈছে তেওঁ আকৌ এবাৰ কৈছোঁ তেওঁ পাৰ্থ হাজৰিকাই সেই সময়ত প্ৰতিবাদতো বহিছিলে তেওঁ কৰ্মচাৰী পৰিষদৰ সম্পাদক আছিল সেই সময়ত তেওঁ প্ৰতিবাদো কৰিছিল আৰু সেইগৰাকীয়ে অফলাইনৰ কাম কাজৰ টকা লৈ এতিয়া আবকাৰী বিভাগৰ এগৰাকী চৰকাৰী বিষয়া গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল
অর্থাৎ অফলাইনত তেওঁ কাম কাজ করেছে। তেওঁ অনুজ্ঞাপত্রর এই এক লাখ টকা তেওঁ দাবি করেছিল, ধন দাবি করেছিল এই অনুজ্ঞাপত্রর, বারর লাইসেন্সর অর্থাৎ বারর অনুজ্ঞাপত্রর একটা সহির নামত এক লাখ টাকা দাবি করেছিল। আর সেই এক লাখ টাকার 40,000 ইতিমধ্যে তেওঁ সংগ্রহ করেছে। আর তার উপরেও তেওঁ বাকি 24,500 টাকা আজি লটে তেওঁ হাতেলতে ধরা পড়েছে। বাকিখিনি টাকা বারো নহলে তেওঁ এটা কথা হয়েছে, সেই সময়সাত তেওঁ অনলাইন প্রক্রিয়াটুলৈ তেওঁ প্রতিবাদ সাব্যস্ত করেছে। তেওঁ আসলে 2022-23 বর্ষৰ সাধাৰণ সম্পাদক আছিল, এবাৰ তেওঁ 2024 বর্ষৰ উপসভাপতি পদৰ প্ৰাৰ্থী আছিল, যদিও তেওঁ পৰাজিত হল। পার্থ হাজরিকা সন্দর্ভত যিখিনি তথ্য আমাৰ হাতত আছে মই আকৌ এবাৰ সেইখিনিতে কৈ দিছো যে 2022-23 বর্ষৰ তেওঁ সম্পাদক আছিলে কৰ্মচাৰী পৰিষদৰ, এবাৰ তেওঁ উপসভাপতি পদত তেওঁ যিহেতু পৰাজয় হৈছে, তেওঁ খেলিছিল কিন্তু পৰাজয় হৈছে, তেওঁ প্ৰাৰ্থী আছিলে তেওঁ পৰাজয় হৈছে, এগৰাকী পার্থ হাজরিকা। আৰু এই পার্থ হাজরিকা সন্দৰ্ভত ইতিমধ্যে আমি কৈছো যে নলবাৰীত তেওঁ বর্ণদ্বীপ ঘর, আর ইয়াত তেওঁ এই যে হাউসফেডত, জয়নগর হাউসফেডত তেওঁৰ ফ্ল্যাট আছে, তাতো ইতিমধ্যে চলাই থকা হৈছে অভিযান। মন্ত্রীয়ে সহি কৰিবলৈ সকলো কাগজ পত্র ঠিক কৰি দিয়ে পার্থ হাজরিকায়, পার্থ হাজরিকায় সকলো কাগজ পত্র ঠিক কৰি দিয়ে। শেহতীয়া যিখিনি খবৰ যে অনুজ্ঞাপত্রৰ ফাইলত মন্ত্রীয়ে সহি কৰোৱাৰ নামত যি উৎকোচ ললে তেওঁ, আন যি অনুজ্ঞাপত্র থাকে, আন যাক শপ থাকে, এইবিলাকর যি ওয়াইন শপর যে অনুজ্ঞাপত্র থাকে, অর্থাৎ এই যাবার বার লাইসেন্স থাকে তাতো বা ওয়াইন শপরও চূড়ান্ত সহি বিভাগীয় মন্ত্রীয় করব। কিন্তু মন্ত্রীয় সহি করবলা কাগজপত্র আক পার্থ হাজরিকায় ঠিক করে দিয়ে, মন্ত্রী সহি লওয়ার নামত এক লাখ টাকা লৈছে। গতি কথাটা হয়েছে যে তেওঁৰ এটা পাওয়ার আছে, তেওঁ মন্ত্রীয়ে সহি করবলগীয়া ফাইল সমূহ তেওঁ ঠিকঠাক করে দিয়ে, গতি যোনে তেওঁক টাকা দিছিলে তেওঁ জানে যে এজন লোকে নি পেলায় সেই কাগজপত্রখিনি তেওঁৰ যি অনুজ্ঞাপত্র রিনিউয়েল করা বা অনুজ্ঞাপত্র তেওঁ নবীকরণের নামত বা অনুজ্ঞাপত্র পোৱার নামত বা ওয়াইন শপর যে লাইসেন্স, এই গোটেইবোৰৰ কাম কাজবোৰ যেহেতু আবকারী বিভাগৰ এগৰাকী সেকশন অফিসারে কৰি দিব পাৰে, আৰু এই সেকশন অফিসার গৰাকী পার্থ হাজরিকায় সেই কাগজপত্রখিনি তেওঁ ঠিক কৰি দিয়ে, মন্ত্রীগৰাকীৰ হাতত তেওঁ গতাই দিয়ে, গতি সেইভাবে তেওঁ ইয়াৰে সুবাদতে তেওঁ টকা লৈছিল, উৎকোচ লৈছিল। এক লাখ টকা এজনৰ পৰাই লৈছিলে নে আৰু বা কিমানজনৰ পৰা তেওঁ এক লাখ টকা দাবী কৰি থৈছে, তাৰপৰা বা তেওঁ কিমান এতিয়ালৈকে কালেকশ্যন কৰিছে? সেইবাবে দুৰ্নীতি নিবাৰক শাখাই বুজন পৰিমাণৰ ধন তেওঁৰ বাসগৃহত থকা বুলি বৰ্তমান তেওঁৰ বাসগৃহত অভিযান চলাই আছে। গতিকে এতিয়া কথা হৈছে পার্থ হাজরিকা পুথি খলি হনাহে নেকি, নে আৰু ডাঙৰ ডাঙৰ আছে কোনোবা, গতিকে এই গোটেই চক্ৰটোত কোনোবা থাকিব পাৰে, নথকা কথাই নাই, কাৰণ এজনে অকলে কেতিয়াও নাই কৰা। লগতে আৰু এটা কথা হৈছে জনতা ভৱনতে বেপাৰ চলিছে, জনতা ভৱনত ইয়াৰ কিছুদিন পূৰ্বে এই জনতা ভৱনৰ পৰা এতিয়ালৈকে কিমান কিমান বিষয়া কৰ্মচাৰী গ্ৰেপ্তাৰ হৈছে সেয়া ইতিমধ্যে তালিকা আছে, তালিকাভুক্ত হৈ আছে, সেইবোৰ খবৰ বাতৰি জনাই থকা হৈছে। কিন্তু আজিলৈকে সেই বেপাৰখন, এই যিখন বেপাৰ, এই বেপাৰখন কিন্তু বন্ধ কৰিব পৰা হোৱা নাই। য'ত নেকি শূন্য সহনশীলতাৰ কথা কয় চৰকাৰখনে, ত'ত নিজৰ ঘৰতেই এনেধৰণে এখন বেপাৰ চলি আছে। যিয়ে নহওক দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে বৰ্তমান, এয়াও নহয় যে সাৰি গৈছে, এয়াও কিন্তু এটা দিশ যে প্রত্যেকবারে হারিও যোৱা নাই, প্রত্যেকবার ধরাও পড়ছে। গতিকে আজিও তেনেধৰণে ধরা পড়ছে পার্থ হাজরিকা নামৰ এইগৰাকী সেকশন অফিসার, বর্তমান অভিযান চলাই থকা হৈছে তেওঁৰ বাসগৃহটো। লগতে আমি কৈছোঁ যে জনতা ভৱনৰ ডি ব্লকতো আজি পুৱাৰ ভাগৰ পৰা 10 বজাৰ পৰা 2 বজালৈকে অভিযান চলায়, তেওঁৰ ঘৰ নলবাৰী বৰ্ণদ্বীপ, তেওঁৰ ঘৰতো অভিযান চলোৱা হ'ব। লগতে তেওঁৰ যিটো গুৱাহাটীস্থিত ফ্লেট তাতো তেওঁৰ অভিযান আজি 2 বজাৰ পিছত চলাই থকা হৈছে। এয়াই হৈছে কথা, এটা চহীৰ নামত 1 লাখ টকা, এখন অনুজ্ঞাপত্র নবীকরণের নামত 1 লাখ টাকা, তার 40,000 ইতিমধ্যে তেওঁ লৈছে, 24,000-25,000 লতে তেওঁ হাতেলতে গ্রেপ্তার হৈছে। গতিকে এনেকৈ আৰু কিমানৰ পৰা তেওঁ টকা হয়তো দাবি কৰি থৈছে, তাৰে বা কিমান এডভান্স তেওঁ লৈছে, প্ৰথম কিস্তি, ছেকেণ্ড কিস্তি কিমান বা লৈছে, সেয়াও এতিয়া লাহে লাহে ওলাই পৰিব। কিন্তু এটা কথা ঠিক যে বিভাগীয় যিসমূহ বিষয়া কৰ্মচাৰী আছে তেওঁলোকক কিন্তু নাকি লগাব পৰা নাই, বারে বারে এনেকুৱাবোৰ ঘটি আছে, বারে বারে উৎকোচ লৈ আছে, উৎকোচ লওয়া বন্ধ কৰিবলৈ বারম্বাৰ সকিয়নি প্ৰদান কৰি থকা হৈছে। মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে এই কথা উল্লেখ কৰিছে, সকলো কাম কাজ অনলাইন হোৱাৰ কথা কোৱা হৈছে, তাৰপিছতো উৎকোচৰ যিটো এই অশুভ পৰম্পৰা, সেই অশুভ পৰম্পৰা কিন্তু চলিয়ে আছে আৰু হয়তো অনাগত দিনতো চলিয়েই থাকিব। আৰু এনেধৰণৰ আৰু খবৰ বাতৰি আমি লৈ আহিম, এতিয়া বিদায় লৈছোঁ, নমস্কাৰ।